দর্শকসকল, এই মুহূর্তত আপোনালোকলৈ লৈ আহিছো আজিৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। এটা বিগ ব্ৰেকিং নিউজ। হাতত মাত্ৰ 10 দিন সময় আছে। দশম শ্ৰেণী উত্তীৰ্ণ লাভ কৰিব চৰকাৰী চাকৰি। কেনেকৈ লাভ কৰিব, কি কৰিব লাগিব, সকলো তথ্য আগলৈ চাই থাকক। হয় দৰ্শকসকল, দশম শ্ৰেণী উত্তীৰ্ণ হৈ লাভ কৰক চৰকাৰী চাকৰি। নিজৰ যোগ্যতা অনুসৰি লাভ কৰক প্ৰতি মাহে 69,100 টকা। এতিয়া আপোনাৰ হাতত মাত্ৰ 2 সপ্তাহ আছে। আৰম্ভ হৈছে আবেদন প্ৰক্ৰিয়া। অনলাইন যোগেও আপুনি কৰিব পাৰিব আবেদন। rec.bsf.gov.in ৱেবছাইটৰ জৰিয়তে চাকৰিৰ বাবে আপুনি কৰিব পাৰিব আবেদন। অনলাইন আবেদনত জমা দিয়াৰ হে তাৰিখ হৈছে 28 ফেব্ৰুৱাৰী। যোগ্য 2728টা পদৰ বাবে মুকলি কৰা হৈছে এই আবেদন পত্ৰ। মহিলাসকলৰ বাবে সংৰক্ষণ কৰা হৈছে 137টা পদ। 18 বছৰ বয়সৰ পৰা 23 বছৰ বয়সৰ সকলো যুৱক যুৱতীয়ে কৰিব পাৰিব আবেদন। সীমা সুৰক্ষা বাহিনীত মুকলি হৈছে এই পদসমূহ। আবেদনৰ মাচুল মাত্ৰ 100 টকা। ST/SC-ৰ মহিলা প্ৰাৰ্থী আৰু বিহেভাৱে সক্ষম প্ৰাৰ্থীৰ বাবে নালাগে আবেদনৰ মাচুল। আজি আমাৰ পৰৱৰ্তী খবৰটি আমাৰ সকলোৰে বাবে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। মহাদেৱৰ দ্বিতীয় পত্নীয়ে মৃত স্বামীৰ পেঞ্চনৰ অধিকাৰ বিচাৰি আবেদন জনাই চৰকাৰক। ৰাজ্য চৰকাৰে 2007 চনৰ পৰা 2014 চনৰ ভিতৰত 4খন আবেদন নাকচ কৰে। 1996 চনত চৰকাৰী কৰ্মচাৰী মহাদেৱৰ মৃত্যু হৈছিল। চোলাপুৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ এজন পিয়নৰ বিধৱা পত্নীয়ে বিচাৰিছিল পেঞ্চনৰ অধিকাৰ। প্ৰথম পত্নীৰ সৈতে বিবাহ বিচ্ছেদ নকৰাকৈ দ্বিতীয় বিবাহ কৰাইছিল মহাদেৱ নামৰ পিয়নজনে। এগৰাকী বিধৱা মহিলাৰ আবেদন খাৰিজ কৰি এই ৰায় আদালতৰ। বোম্বে উচ্চ ন্যায়ালয়ৰ এই গুৰুত্বপূৰ্ণ ৰায়দান। স্বামীৰ প্ৰথমখন বিবাহ আইনীভাৱে ভংগ নকৰাকৈ দ্বিতীয় পত্নীয়ে লাভ নকৰিব চৰকাৰী পেঞ্চন। স্বামীৰ মৃত্যুৰ পিছত দ্বিতীয় পত্নীয়ে লাভ নকৰিব মৃত স্বামীৰ পেঞ্চন। এতিয়াৰে পৰা চৰকাৰী কৰ্মচাৰীৰ দ্বিতীয় পত্নী নহ'ব পেঞ্চনৰ অধিকাৰী।